মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকৰ লগত HSLC এক্সাম আৰু হাফ ইয়াৰলি এক্সামত আহিব পৰা কিছুমান MCQ আৰু VSA অৰ্থাৎ ভেৰি শ্বৰ্ট এনচাৰৰ বিষয়ে আলোচনা কৰিম। এতিয়া তোমালোকে MCQ কি, VSA কি, এই কথাখিনি যদি ভালদৰে নাজানা এই ভিডিঅ'টো চাবা। এই ভিডিঅ'টোত সেইখিনি কথা ভালদৰে বৰ্ণনা কৰা হৈছে আৰু তোমালোকে পৰৱৰ্তী পৰ্যায়ত এই কথাখিনি জানিলেহে ভালদৰে পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাব পাৰিবা। আজি আমি আলোচনা কৰিম সমাজ বিজ্ঞানৰ ইতিহাস যিখন কিতাপ, ইতিহাস কিতাপখনৰ এটা চেপ্টাৰ হৈছে মহাত্মা গান্ধী আৰু ভাৰতৰ স্বাধীনতা সংগ্ৰাম। এই পাঠটোৰ বিষয়ে আলোচনা কৰিম। এই পাঠটোৰ পৰা সৰ্বমুঠ 7 নম্বৰ আহিব। তাৰে 1 নম্বৰীয়া প্ৰশ্ন আহিব 3টা আৰু 4 নম্বৰীয়া প্ৰশ্ন আহিব 1টা, সৰ্বমুঠ 7 নম্বৰ। এতিয়া এই চেপ্টাৰটোৰ পৰা কেনেকুৱা ধৰণৰ 1 নম্বৰীয়া প্ৰশ্ন আহিব পাৰে গোটেইখিনি আমি আলোচনা কৰিবৰ কাৰণে চেষ্টা কৰিম। এটা ভিডিঅ'তে যদি গোটেইখিনি কুৱেশ্যন দিবৰ কাৰণে চেষ্টা কৰোঁ, তোমালোকৰ ভিডিঅ'টো বহুত দীঘল হ'ব, তোমালোকে চাইও আমনি পাবা। গতিকে যিমান পাৰোঁ দিবৰ কাৰণে চেষ্টা কৰিম। পৰৱৰ্তী পৰ্যায়ৰ ভিডিঅ'ত ক্ৰমান্বয়ে এনেকুৱা ধৰণে মই দি যাবৰ কাৰণে চেষ্টা কৰিম। প্ৰথম প্ৰশ্নটো মই তোমালোকক ক'ব বিচাৰিম, প্ৰথম বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল? প্ৰথম বিশ্বযুদ্ধ 1914 চনত আৰম্ভ হৈছিল। এতিয়া এইটো হৈছে ভেৰি শ্বৰ্ট এনচাৰ। এতিয়া ইয়াৰ লগত তোমালোকৰ চাবা, এই প্ৰশ্নটো যদি MCQ ধৰণে আহে, মই MCQ প্ৰত্যেকটো প্ৰশ্নৰে MCQ বনাই দিয়া নাই। এতিয়া এইটো প্ৰশ্ন যদি MCQ আহে, তেতিয়াহ'লে প্ৰথম বিশ্বযুদ্ধ কেতিয়া আৰম্ভ হৈছিল বুলি ওপৰত প্ৰশ্নটো থাকিব, তলত 4টা অপশ্যন থাকিব। এটাত 1914, এটাত 1915, এটাত 1916, এনেকৈ এটাত 1917, এনেকৈ বেলেগ বেলেগ চন থাকিব। তোমালোকে উত্তৰ 1914 যিমান নম্বৰ অপশ্যনত থাকে সেইটো লিখিব লাগিব। গতিকে এই MCQ কেনেকুৱা ধৰণে কৰিব লাগে এই বিষয়ে মই ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ, কিন্তু প্ৰত্যেকটো প্ৰশ্নৰে মই ইয়াতে MCQ কৰি দিয়া নাই, কিন্তু উত্তৰটো ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। সেই উত্তৰটো জানিলে তুমি সেইটো প্ৰশ্নৰ MCQ টাইপৰো যদি আহে পাৰিবা, VSA যদিও আহে তোমালোকে পাৰিবা। 2 নম্বৰ, মহাত্মা গান্ধীৰ সম্পূৰ্ণ নামটো কি? মহাত্মা গান্ধীৰ সম্পূৰ্ণ নামটো হ'ল মোহনদাস কৰমচাঁদ গান্ধী। প্ৰথম বিশ্বযুদ্ধত ভাৰতবৰ্ষই অংশগ্ৰহণ কৰিছিলনে? প্ৰথম বিশ্বযুদ্ধত ভাৰতবৰ্ষই নৈতিকভাৱে সমৰ্থন আগবঢ়াইছিল। ৰুছ বিপ্লৱ কেতিয়া সংঘটিত হৈছিল? ৰুছ বিপ্লৱ 1917 চনত সংঘটিত হৈছিল। এনেকুৱা ধৰণে প্ৰশ্নবিলাক যিমান পাৰো তোমালোকে নোট কৰি ল'বৰ কাৰণে চেষ্টা কৰিবা আৰু এই প্ৰশ্নবিলাকৰ মাজৰ পৰাই তোমালোকে 3 নম্বৰৰ প্ৰশ্ন মেট্ৰিকত কৰিব লাগিব। তাৰপিছত চোৱা, ৰুছ বিপ্লৱে কি প্ৰমাণ কৰিছিল? ৰুছ বিপ্লৱে সাধাৰণ মানুহৰ মাজত অসীম বল শক্তি লুকাই থাকে এই কথাটো প্ৰমাণ কৰিছিল। কিমান চনত মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে ভাৰতীয়সকলৰ আন্দোলন আৰম্ভ কৰিছিল? 1893 চনত মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাত বৰ্ণবাদৰ বিৰুদ্ধে ভাৰতীয়সকলৰ আন্দোলন আৰম্ভ কৰিছিল। 1993 চনত সংঘটিত দক্ষিণ আফ্ৰিকাৰ বৰ্ণবাদ আন্দোলনৰ সময়ত মহাত্মা গান্ধীৰ বয়স কিমান আছিল? 1993 চনত সংঘটিত দক্ষিণ আফ্ৰিকাৰ বৰ্ণবাদ আন্দোলনৰ সময়ত মহাত্মা গান্ধীৰ বয়স 24 বছৰ আছিল। এতিয়া চোৱা, এতিয়ালৈকে 7টা প্ৰশ্ন হ'ল। এনেকুৱা ধৰণে এই চেপ্টাৰটোৰ পৰা আমি প্ৰায় 130টামান প্ৰশ্ন উলিয়াইছোঁ আৰু আটাইকেইটি প্ৰশ্ন তোমালোকক ষ্টেপ বাই ষ্টেপ দি যাবৰ কাৰণে চেষ্টা কৰিম। তাৰপিছত চোৱা, মহাত্মা গান্ধীৰ জন্ম কিমান চনত আৰু ক'ত হৈছিল? 1969 চনৰ 2 অক্টোবৰ তাৰিখে, এইটো 1900 নহয় 1800 হ'ব, 1869 চনৰ 2 অক্টোবৰ তাৰিখে গুজৰাটৰ পোৰবন্দৰ নামৰ ঠাইত এটা স্বচ্ছল পৰিয়ালত মহাত্মা গান্ধীৰ জন্ম হৈছিল। মহাত্মা গান্ধী কিমান চনত ক'লৈ আইন অধ্যয়ন কৰিবলৈ গৈছিল? মহাত্মা গান্ধীয়ে 1888 চনত আইন অধ্যয়ন কৰিবলৈ লণ্ডনলৈকে গৈছিল। মহাত্মা গান্ধীয়ে কেতিয়া বেৰিষ্টাৰ উপাধি লৈ লণ্ডনৰ পৰা ভাৰতবৰ্ষলৈকে উভতি আহিছিল? মহাত্মা গান্ধীয়ে 1891 চনত বেৰিষ্টাৰ উপাধি লৈ লণ্ডনৰ পৰা ভাৰতবৰ্ষলৈকে উভতি আহিছিল। তাৰপিছত চাবা, মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ নাটালত গঢ়ি তোলা সংগঠনটোৰ নাম কি? মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ নাটালত গঢ়ি তোলা সংগঠনটোৰ নাম হ'ল নাটাল ইণ্ডিয়ান কংগ্ৰেছ। দক্ষিণ আফ্ৰিকাত মহাত্মা গান্ধীৰ নেতৃত্বত প্ৰকাশ পোৱা বাতৰি কাকতখনৰ নাম কি? দক্ষিণ আফ্ৰিকাত মহাত্মা গান্ধীৰ নেতৃত্বত প্ৰকাশ পোৱা বাতৰি কাকতখনৰ নাম হৈছে ইণ্ডিয়ান অপিনিয়ন। এতিয়া তোমালোকে যেতিয়া প্ৰশ্ন আহিব, এই প্ৰশ্নটো যদি আহে উত্তৰটো তুমি গোটেই বাক্যটো নিলিখি অকল ইণ্ডিয়ান অপিনিয়ন হিচাপে লিখিলে তোমালোকে নম্বৰ
পাবা এইটো যেহেতু ভেৰি শৰ্ট এনসাৰ তোমালোকে এটা ৱৰ্ডত লিখিলেও উত্তৰটো পাবা তথাপিও এটা বাক্যত লিখিলে শুৱলা হয় আৰু এই যিজন মানুহে তোমাৰ বহি চাব তেওঁ বেছি আকৰ্ষিত হ'ব মহাত্মা গান্ধীয়ে কি পথেৰে দেশখন স্বাধীন কৰিব বিচাৰিছিল মহাত্মা গান্ধীয়ে অহিংসা পথেৰে দেশখন স্বাধীন কৰিব বিচাৰিছিল সত্যাগ্ৰহ শব্দটোৰ অৰ্থ কি সত্যাগ্ৰহ শব্দটোৰ অৰ্থ হ'ল সত্যৰ প্ৰতি আগ্ৰহ তাৰ পিছত চাবা কোন দুটা শব্দ লগ লাগি সত্যাগ্ৰহ শব্দটোৰ সৃষ্টি হৈছে সত্য আৰু আগ্ৰহ এই শব্দ দুটা লগ লাগি সত্যাগ্ৰহ শব্দটোৰ সৃষ্টি হৈছে সত্যাগ্ৰহৰ ভিত্তি কি সত্যাগ্ৰহৰ ভিত্তি হৈছে অহিংসা সত্যাগ্ৰহৰ কৌশল গান্ধীয়ে কোন দেশত প্ৰথমে প্ৰয়োগ কৰিছিল সত্যাগ্ৰহৰ কৌশল গান্ধীজীয়ে দক্ষিণ আফ্ৰিকাত প্ৰথমে প্ৰয়োগ কৰিছিল ৰাওলাট আইন কিমান চনত প্ৰণয়ন কৰা হৈছিল ৰাওলাট আইন 1919 চনত ৰাওলাট আইন কোনে প্ৰণয়ন কৰিছিল ৰাওলাট আইন ইংৰাজ চৰকাৰে প্ৰণয়ন কৰিছিল ৰাওলাট আইনৰ বিশেষত্ব কি আছিল এই আইনখনে কোনো এজন ভাৰতীয়ক বিনা বিচাৰে 2 বছৰৰ বাবে কাৰাগাৰত নিক্ষেপ কৰাৰ চৰকাৰক অধিকাৰ প্ৰদান কৰিছিল অৰ্থাৎ কোনো ধৰণৰ বিচাৰ নোহোৱাকৈ 2 বছৰৰ কাৰণে কাৰাগাৰলৈকে দিব পাৰিছিল কিহৰ প্ৰতিবাদত সত্যাগ্ৰহ বা অহিংস আন্দোলন হৈছিল ৰাওলাট আইনৰ প্ৰতিবাদত সত্যাগ্ৰহ বা অহিংস আন্দোলন হৈছিল তাৰ পিছত চাবা কিমান চনত সত্যাগ্ৰহ বা অহিংসা আন্দোলন হৈছিল 1919 চনত সত্যাগ্ৰহ বা অহিংসা আন্দোলন হৈছিল গান্ধীজীৰ মতে সত্যাগ্ৰহ কি গান্ধীজীৰ মতে সত্যাগ্ৰহ হ'ল এক আধ্যাত্মিক আন্দোলন এক বিশুদ্ধিকৰণ আৰু পায়চিত্ৰকৰণৰ প্ৰক্ৰিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল ইতিমধ্যে আমি 23টা প্ৰশ্ন উত্তৰ কৰিলো আৰু আমি 7টা প্ৰশ্ন 30টা প্ৰশ্নৰ জৰিয়তে এই ভিডিঅটো শেষ কৰিম তোমালোকে ভিডিঅটো চাবা প্ৰশ্নকেইটা মই লাহে লাহে ক'ব কাৰণে চেষ্টা কৰিছো উত্তৰবিলাক তোমালোকে লিখি লবা কিতাপত নপঢ়াকৈ তোমালোকে এই উত্তৰকেইটি কপি কৰি ল'ব পাৰিবা আৰু তোমালোকৰ লগৰ বন্ধু বান্ধৱী সকললৈকে এই ভিডিঅটো যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা এতিয়া 24 নম্বৰ প্ৰশ্নটো চোৱা কি কাৰ্যসূচীৰে সত্যাগ্ৰহ বা অহিংস আন্দোলনৰ আৰম্ভ হৈছিল হৰতাল কাৰ্যসূচীৰে সত্যাগ্ৰহ বা অহিংস আন্দোলনৰ আৰম্ভ হৈছিল কিমান চনত জালিৱানাৱালাবাগৰ হত্যাকাণ্ড সংঘটিত হৈছিল 1919 চনৰ 13 এপ্ৰিলত এই হত্যাকাণ্ড সংঘটিত হৈছিল 1919 চনৰ 10 এপ্ৰিল তাৰিখে অমৃতসৰৰ পৰা নিৰ্বাচিত কৰা জনপ্ৰিয় নেতা দুগৰাকীৰ নাম কি 1919 চনৰ 10 এপ্ৰিল তাৰিখে অমৃতসৰৰ পৰা নিৰ্বাচিত কৰা জনপ্ৰিয় নেতা দুগৰাকী হ'ল ডক্টৰ সত্যপাল আৰু ডক্টৰ কিচলিউ তাৰপিছত চাবা আৰু 3টা প্ৰশ্ন তোমালোকক দিবৰ কাৰণে চেষ্টা কৰিম 4টা প্ৰশ্ন 1919 চনৰ জালিৱানাৱালাবাগৰ হত্যাকাণ্ডৰ মূল খলনায়ক কোন আছিল 1919 চনৰ এই হত্যাকাণ্ডৰ মূল খলনায়ক আছিল জেনেৰেল ডায়াৰ কাৰ নেতৃত্বত পঞ্জাবৰ ঘটনা প্ৰবাহৰ বিষয়ে অনুসন্ধান কৰিবলৈ এখন আয়োগ গঠন কৰা হৈছিল লৰ্ড হাণ্টাৰৰ নেতৃত্বত জালিৱানাৱালাবাগৰ হত্যাকাণ্ডৰ প্ৰতিবাদত ৰবীন্দ্ৰনাথ ঠাকুৰে কি উপাধি ত্যাগ কৰিছিল তেখেতে নাইট উপাধি ত্যাগ কৰিছিল প্ৰথম বিশ্বযুদ্ধত তুৰ্কীসকলৰ পৰাজয় হৈছিল নে বিজয় হৈছিল প্ৰথম বিশ্বযুদ্ধত তুৰ্কীসকলৰ পৰাজয় হৈছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅটোত মই তোমালোকলৈকে 30টা প্ৰশ্ন আগবঢ়ালো অৰ্থাৎ এই 2 নম্বৰ যেটো চেপ্টাৰ তোমালোকৰ এই চেপ্টাৰটোৰ নাম হৈছে মহাত্মা গান্ধী আৰু ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰাম ইতিহাস কিতাপখনৰ 7 নম্বৰ আহিব 1 নম্বৰীয়া প্ৰশ্ন 3টা থাকিব আৰু ইয়াৰ লগত জড়িত 30টা প্ৰশ্ন MCQ বা VS তোমালোকলৈকে আগবঢ়ালো তোমালোকে ভিডিঅটো ভালদৰে চাবা আৰু লগৰ বন্ধু বান্ধৱী সকললৈকে ভিডিঅটো ফৰৱাৰ্ড কৰিবা ধন্যবাদ